ইতিহাসৰ জলগাৰে অসম বিধানসভা 1972 চনৰ পৰা সুদীৰ্ঘ পৰিক্ৰমা 12 গৰাকী মুখ্যমন্ত্ৰী শপত লৈছিল পুৰণি বিধানসভা ইতিহাস হল অসমৰ সংসদীয় ৰাজনীতিৰ এক দীৰ্ঘ পৰিক্ৰমা 1972 চনত শ্বিলঙৰ পৰা তেতিয়াৰ ৰাজধানী উঠাই অনা হৈছিল দিছপুৰলৈ সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী শৰত সিংহৰ নেতৃত্বতেই স্থাপন কৰা হৈছিল আজি ইতিহাস হোৱা পুৰণি বিধানসভা ভৱনটো এই ঐতিহাসিক ভৱনটোৰ পৰাই ভাগ্য নিৰ্ধাৰণ হৈছিল অসমৰ বহু ৰাজনৈতিক ঘটনা পৰিঘটনাৰ ইয়াৰ পৰাই প্ৰণয়ন হৈছিল বহু গুৰুত্বপূৰ্ণ আইন লোৱা হৈছিল বহু ঐতিহাসিক সিদ্ধান্ত বিধানসভাৰ মজিয়া শুনি কৰিছিল সেই সময়ত মহেন্দ্ৰ মোহন চৌধুৰী বিমলা প্ৰসাদ চলিহা বিষ্ণুৰাম মেধি গৌৰী শংকৰ ভট্টাচাৰ্য গোলাপ বৰবৰা যোগেন হাজৰিকা কেশৱ গগৈ হিতেশ্বৰ শইকীয়া প্ৰফুল্ল কুমাৰ মহন্ত তৰুণ গগৈকে ধৰি বহুকেইজন প্ৰভাৱশালী ৰাজনীতিকে বহু ঘটনা প্ৰবাহৰ সাক্ষী পুৰণি অসম বিধানসভা ভৱন লোকসভাৰ অধ্যক্ষ ওম বিৰলাই নতুন বিধানসভা ভৱন দেওবাৰে মুকলি কৰাৰ লগে লগে অৱসান ঘটিল অসমৰ ৰাজনীতিৰ এক বৰ্ণাঢ্য অধ্যায়ৰ উল্লেখযোগ্য যে 1952 চনৰ পৰা বৰ্তমানলৈকে 18 গৰাকী নেতা অসম বিধানসভাৰ অধ্যক্ষৰ আসন শুৱনি কৰিছে ইয়াৰে 2 গৰাকী নেতাই মুখ্যমন্ত্ৰীৰ উপৰিও বিধানসভাৰ অধ্যক্ষৰ দায়িত্বও পালন কৰিছিল এই 2জন নেতা আছিল মহেন্দ্ৰ মোহন চৌধুৰী আৰু যোগেন হাজৰিকা বৰ্তমানৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ তৎপৰতাতে দেওবাৰে অসম বিধানসভাই পালে নতুন ঠিকনা অত্যাধুনিক প্ৰযুক্তি আৰু সা সুবিধাৰে নিৰ্মাণ কৰা এই বিধানসভা ভৱনৰ কাৰ্যক্ৰমণিকাৰ ওপৰত নিৰ্ভৰ কৰিব অসমৰ অনাগত ভৱিষ্যত নতুন বিধানসভা ভৱনত জনপ্ৰতিনিধিসকলে কেনে পদক্ষেপ আৰু ভূমিকা পালন কৰে তাৰ ওপৰতহে নিৰ্ভৰ কৰিব নতুন বিধানসভা ভৱনৰ মৰ্যাদা আৰু গৰিমা সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ সকলো জনগোষ্ঠীয়ে তেখেতৰ নেতৃত্বত বিপুল বৰ্মনৰ সহযোগত অসীম কুমাৰ বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এই বিধানসভা দেশৰ ভিতৰতেই আটাইতকৈ প্ৰাচীনতম বিধানসভাসমূহৰ অন্যতম